AI জব লৈ ল'ব, AI মানুহ ৰিপ্লেচ কৰিব। আপুনি এটা কুকুৰৰ ফটো দিব, সি ক'ব নহয় এইটো মেকুৰী হয়। আজি AI কিয় দৰকাৰী? AI আপোনাৰ ডেইলি লাইফত আপুনি জনা বা নজনাকৈ ইউজ হৈয়ে আছে। আপুনি কেতিয়াবা ভাবিছেনে আপুনি যে মোবাইল ফোনটো আনলক কৰিছে আপোনাৰ নিজৰ চেহেৰা দেখায়, ইউটিউবে যে আপোনাক একজেক্ট আপুনি ভাল পোৱা ভিডিঅ' ৰেকমেণ্ড কৰে, গুগল মেপছে যে ট্ৰেফিক এভইড কৰি শ্বৰ্ট ৰাস্তা দেখায়, এই চব যাদু নেকি? নহয়, এই চবৰ পিছত এটা পাৱাৰফুল জিনিয়াছ আছে, আৰু সেই জিনিয়াছৰ নামেই হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বা শ্বৰ্ট ফৰ্মত AI। আজি এই ভিডিঅ'টো শেষ হোৱালৈকে আপুনি AI কি হয় আৰু কেনেকৈ কাম কৰে কমপ্লিটলি বুজি যাব, আৰু AI আপোনাৰ ডেইলি লাইফত কেনেকৈ অলৰেডি ইউজ হৈ আছে সেইটোও বুজি যাব। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। AI will not only mean artificial intelligence, but will mean also Assam intelligence. Concerns over the rapidly expanding use of artificial intelligence. প্ৰথম প্ৰশ্ন, AI মানে কি? আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মানে হৈছে এটা মেচিনক মানুহৰ দৰে ভাবা আৰু ডিচিজন ল'ব পৰা বনোৱা। মানুহে কি কৰে? দেখে, শুনে, শিকে, পাহৰে, ভুল কৰে, কিন্তু ইম্প্ৰুভো কৰে। AIও একজেক্টলি এইটোৱে কৰে, কিন্তু ব্ৰেইনৰ জেগাত তাৰ কম্পিউটাৰ ইউজ হয়। এটা চিম্পল এক্সাম্পল দি বুজাইছোঁ। ধৰি লওক যেতিয়া গুগল মেপছ নাছিলে তেতিয়া আপুনি এটা নতুন জেগালৈ শ্বিফ্ট হৈছে, যাৰ ৰাস্তা আপুনি চিনি নাপায়। প্ৰথম দিন আপুনি কনফিউজ, এই ৰাস্তাটো স্কুলৰ ফালে যায় নে বজাৰৰ ফালে? তো ৰাস্তা জানিবৰ বাবে আপুনি আপোনাৰ ওচৰে পাজৰে থকা কাৰোবাক সুধিব, দাদা এই ৰাস্তাটো ক'ত যায় বুলি। কিন্তু যেতিয়া আপুনি চেম ৰাস্তাটোতে 10-15 দিন কণ্টিনিউছলি অহা যোৱা কৰি থাকে, তেতিয়া এদিন এনেকুৱা আহিব যোন দিনাৰ পৰা আপুনি কাকো ৰাস্তা নুসুধিলেই হ'ব। আপুনি অট'মেটিকলি বুজি যাব যে এইটো বজাৰৰ ৰাস্তা আৰু এইটো স্কুলৰ ফালে যোৱা ৰাস্তা। এইটোকে লাৰ্ণিং বুলি কয়, এক্সপিৰিয়েঞ্চৰ পৰা শিকা। এতিয়া এই চেম এক্সাম্পলটো মনত ৰাখি AI কথা ভাবক। AIও এনেদৰে শিকে, কিন্তু ডাটা ইউজ কৰি। AIয়ে বাৰে বাৰে ডাটাবোৰ চায়, মাজে মাজে ভুলো কৰে, কিন্তু লাহে লাহে নিজৰ ৰাস্তাবোৰ বুজি পাই যায়। এতিয়া আপুনি বুজি পাই গ'ল যে AI কি হয়, আৰু বুজাৰ পাছত আপোনাৰ মনত এটা প্ৰশ্ন আহিছে চাগে, আজি AI কিয় দৰকাৰী? তো AI আজি টাইমত ইম্পৰ্টেণ্ট কাৰণ ডাটা বহুত বেছি আছে। মানুহে চব ডাটা মেনুৱেলি হেণ্ডেল কৰিব নোৱাৰে। AI ফাষ্ট, একিউৰেট মানে সঠিক, আৰু 24/7 কাম কৰিব পাৰে। সেইকাৰণে আজি হেল্থ কেয়াৰ, এডুকেশ্যন, বেংকিং, ইউটিউব, ইনষ্টাগ্ৰাম চব জেগাতে AI ইউজ কৰা হয়। এতিয়া এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, AI একচুৱেলি কাম কেনেকৈ কৰে? AI কেনেকৈ কাম কৰে সেইটো আপুনি 3টা ষ্টেপত বুজি যাব। ষ্টেপ 1, ডাটা। AI খাবলৈ দিয়ক। উদাহৰণ হিচাপে AI যদি আপুনি মানুহ বুলি ধৰি লয়, তেনেহ'লে মানুহটো নিজৰ পেট ভৰিবলৈ খানা খাবই লাগিব। ঠিক তেনেদৰে AIকো খানা দিব লাগিব, আৰু তাৰ খানা হৈছে ডাটা। এতিয়া ডাটা শব্দটো শুনি আপুনি ভয় খাব নালাগে। ডাটাৰ চিম্পল এক্সাম্পল হৈছে হাজাৰ হাজাৰ ফটো, লাখছ অফ টেক্সট বা হোৱাটছএপ মেছেজ, কোটি কোটি ভিডিঅ'জ। যিমান বেছি ডাটা AIক খুৱাব, AI সিমানেই বেছি স্মাৰ্ট হ'ব। যদি AIক আপুনি মেকুৰী আৰু কুকুৰৰ মাজত পাৰ্থক্য কৰিব দিয়ে, আপুনি তাক এটা দুটা মেকুৰী বা কুকুৰৰ ফটো দিলে নহ'ব। আপুনি তাক হাজাৰ হাজাৰ মেকুৰী আৰু কুকুৰৰ ফটো দিব লাগিব, তেতিয়াহে সি মেকুৰী আৰু কুকুৰৰ মাজত পাৰ্থক্য কৰিব পাৰিব। ষ্টেপ 2, ট্ৰেইনিং। প্ৰেক্টিচ প্ৰেক্টিচ প্ৰেক্টিচ। ডাটা দিয়াৰ পিছত আপুনি ভাবিছে চাগে AI শিকি গ'ল, কিন্তু নহয়। ডাটা দিয়াৰ পিছতো AI কমপ্লিটলি শিকা নাই, কাৰণ AI বহুত পাহৰে, চেম মানুহৰ নিচিনাই। আপুনি তাক কুকুৰৰ ফটো দিব, সি ক'ব নহয় এইটো মেকুৰী হয়। কিন্তু যেনেকৈ মানুহে শিকে, ঠিক তেনেদৰে AIও শিকে, প্ৰেক্টিচ কৰি কৰি। একজেক্টলি যেনেকৈ আপুনি সৰুতে চাইকেল শিকোঁতে ফাৰ্ষ্ট পৰে, আকৌ উঠে, আকৌ পৰে, আকৌ উঠে, আৰু লাহে লাহে একদম এক্সপাৰ্ট হৈ যায়, ঠিক তেনেদৰে AIকো প্ৰেক্টিচ কৰাই কৰাই, ট্ৰেইনিং কৰাই কৰাই তাক এক্সপাৰ্ট বনোৱা হয়। ষ্টেপ 3, এতিয়া আমাৰ AI ট্ৰেইনিং হৈ গ'ল, আৰু ট্ৰেইনিং হৈ যোৱাৰ পাছত AI নিজৰ ডিচিজন ল'বলৈ পৰা হৈ গ'ল। 100% পাৰফেক্ট হৈ যোৱা নাই, কিন্তু বহুত ফাষ্ট হৈ গ'ল। আৰু এই হোল প্ৰচেছ য'ত AIক ডাটা খোৱাৰ পৰা ষ্টাৰ্ট কৰি ট্ৰেইনিং কৰোৱা আৰু শেষত ডিচিজন ল'ব পৰা কেপেবল বনোৱা হয়, ইয়াকে কোৱা হয় মেচিন লাৰ্ণিং। আপুনি এইটো শব্দ আজিকালি বহুত শুনিছে চাগে। এইটো এটা ইঞ্জিনিয়াৰিং কোৰ্চ হয়, যাক আপুনি ইচ্ছা কৰিলে শিকিব পাৰে, আৰু এই মেচিন লাৰ্ণিং কোৰ্চত আপোনাক এইবোৰেই শিকোৱা হয়। আৰু যদি AI খুব এডভান্সড হৈ যায়, ভিডিঅ', ভইচ, ইমেজ পুৰা 100% বুজি পোৱা হৈ যায়, তেতিয়া তাক কয় ডিপ লাৰ্ণিং। ঠিক তেনেদৰে যেনেকৈ 12 ক্লাছত বায়'লজি অকল এখন কিতাপ থাকে, কিন্তু আপুনি যদি তাৰ বিষয়ে আৰু শিকিব বিচাৰিছে, তেন্তে আপুনি BSc কৰিব পাৰে, তাকো আমি ডিপ লাৰ্ণিং কেটেগৰীত থ'ব পাৰোঁ। আজি আপুনি গম নাপালেও AI অলৰেডি আপোনাৰ লাইফত ইউজ হৈয়ে আছে। যেনেকৈ মোবাইল ফোন ফিচাৰ্ছ, ফেচ আনলক কৰা, ফেচ লক লগাই, ভইচ এছিষ্টেণ্টত সেই গুগল বুলি কৈ চাৰ্চ কৰা, কেমেৰা বা ফটো তোলাখিনি অট'মেটিকেলি এনহেঞ্চ কৰা বা ধুনীয়া কৰি তোলা, ইউটিউব, ফেচবুক আৰু ইনষ্টাগ্ৰামত ভিডিঅ' ৰেকমেণ্ডেশ্যন কৰা। আপুনি মন কৰিছে চাগে, আপুনি যেনে ধৰণৰ ভিডিঅ' বেছিকৈ চাই ভাল পায়, সেই তেনেধৰণৰ ভিডিঅ'য়ে বাৰে বাৰে আপুনি ইনষ্টাগ্ৰাম আৰু ইউটিউবত দেখা পায়, কাৰণ এইবিলাক এপত AI ইউজ কৰা হয়, আৰু AI গম পায় যে আপুনি কি চাই ভাল পায়, সেইকাৰণে আপোনাক তেনেধৰণৰ ভিডিঅ'য়ে দেখুওৱা হয়।
গুগল মেপছ ট্ৰেফিক প্ৰেডিক্ট কৰা ফাষ্টেষ্ট ৰুট দেখুওৱা এক্সিডেণ্ট এলাৰ্ট কৰা অনলাইন শ্বপিঙত ইউ মে অলছ' লাইক এই অপশ্যনটো দেখিছেই চাগে এইটো AI কাৰণে সম্ভৱ হৈছে ফেক ৰিভিউ ডিটেক্ট কৰা আৰু প্ৰাইচ প্ৰেডিকশ্যন কৰা হেল্থ কেয়াৰত এক্সৰে এক্সামিন কৰি কি বেমাৰ হৈছে ডিটেক্ট কৰা কেঞ্চাৰ আৰ্লি ষ্টেজত কেচ কৰা মেডিচিন ৰেকমেণ্ডেশ্যন কৰা এইবিলাক চব AI কাৰণে সম্ভৱ হৈছে AI ডক্টৰ ৰিপ্লেচ নকৰে কিন্তু ডক্টৰক ষ্ট্ৰং এছিষ্টেঞ্চ দিব AI ভইচ AI ছাবটাইটেলছ AI ইমেজ এণ্ড ভিডিঅ' ক্ৰিয়েশ্যন আপুনি কেতিয়াবা ইউটিউবত ভিডিঅ' চাই থাকোঁতে এনেকুৱা এটা মাত শুনিছে চাগে आज मैं दुनिया का सबसे बड़ा लैडर चढ़ने जा रहा हूँ এইটো কোনো ৰিয়েল মানুহৰ মাত নহয় এইটো এটা AIৰ মাত হয় যাক আপুনি নিজেও মোবাইলতে বনাব পাৰিব ইন শ্বৰ্ট AI আপোনাৰ ডেইলি লাইফত আপুনি জনা বা নজনাকৈ ইউজ হৈয়ে আছে এতিয়া বহুতে কয় AI জব লৈ ল'ব AI মানুহ ৰিপ্লেচ কৰিব কিন্তু এইটো সঁচা হয় জানো মই ক'ম এইটো নহয় AI মানুহ ৰিপ্লেচ নকৰে কিন্তু যোনবোৰ মানুহে AI ভালদৰে ইউজ কৰিব শিকি যাব ফিউচাৰত সিহঁতে সেই মানুহখিনিক ৰিপ্লেচ কৰিব যোনখিনি মানুহে AI ইউজ কৰিব নাজানে তো যিমান ফাষ্ট আপুনি AI শিকে সিমান আপুনি বেলেগতকৈ আগবাঢ়ি থাকিব AIক বুজিব চেষ্টা কৰক ভয় নকৰিব AIক এটা টুল হিচাপে ভাবি লওক একজেক্টলি যেনেকৈ কেলকুলেটাৰ অহাৰ পাছত মেথছৰ টিচাৰ গুচি গ'ল জানো নগ'ল কিন্তু কেলকুলেটাৰে ডাঙৰ ডাঙৰ কেলকুলেশ্যনবোৰ ইজিলি কৰিবলৈ আমাৰ হেল্প কৰিলে ঠিক তেনেদৰে AIও আমাক হেল্প কৰিব আজি AI ফিউচাৰ নহয় AI প্ৰেজেণ্ট যদি তুমি ষ্টুডেণ্ট AI তোমাৰ লাৰ্নিং ফাষ্ট কৰিব যদি আপুনি এটা ছ'চিয়েল মিডিয়া ক্ৰিয়েটাৰ AI আপোনাৰ ক্ৰিয়েটিভিটি বুষ্ট কৰিব যদি আপুনি প্ৰফেচনেল AI আপোনাৰ প্ৰডাক্টিভিটি ডাবল কৰিব AIক ভয় নকৰিব AIক বুজক কাৰণ এতিয়া যোনটো ফিউচাৰ আহি আছে সেইটো যোনবোৰ মানুহে ভালদৰে AI ইউজ কৰিব শিকিব সিহঁতৰে হ'ব যদি আপুনি এই ভিডিঅ'ৰ পৰা AIৰ কথা অলপ হ'লেও শিকিলে লাইক কৰক আৰু কমেণ্টত লিখক আজি মই AI বুজা ষ্টাৰ্ট কৰিলোঁ নেক্সট ভিডিঅ'ত AI টুলছ প্ৰেক্টিকেলভাৱে কেনেকৈ ইউজ কৰিব সেইটোৱে ডিছকাছ কৰিম তো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আপুনি ভিডিঅ'টো মিছ নকৰে